নমস্কাৰ, অসম প্ৰাইম টাইম নিউজ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। এইবাৰ বৰপেটাত বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী পীয়ুষ হাজৰিকাই। বৰপেটা সত্ৰত বানৰ পৰা ৰক্ষা কৰাৰ আশ্বাস মন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে আজি মন্ত্ৰী পীয়ুষ হাজৰিকাই বৰপেটা সত্ৰত উপস্থিত হৈ জলমগ্ন হৈ পৰা বৰপেটা সত্ৰৰ বুজ লয়। মন্ত্ৰীগৰাকীয়ে নদীবাৰ সম্পৰ্কত মন্তব্য কৰে। বিশেষকৈ কুৰিচু বান্ধৰ পানীয়ে বৰপেটা বজালিত ভয়াৱহ সমস্যাৰ সৃষ্টি কৰে বুলি জনাই মন্ত্ৰী পীয়ুষ হাজৰিকাই। আনহাতে বেকীৰ খহনীয়া প্ৰতিৰোধৰ বাবে 150 কোটি টকা আঁচনিৰ নিবিদা হৈ যোৱাৰ কথাও উল্লেখ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ। আজি বৰপেটাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে মন্ত্ৰী পীয়ুষ হাজৰিকাই বান পৰিস্থিতিৰ বুজ লয় আৰু বৰপেটা সত্ৰক বানৰ পৰা ৰক্ষা কৰাৰ আশ্বাস প্ৰদান কৰে।